আজি দেখুৱাম আপোনালোকক মকৰা। এই মকৰাটো আপোনালোকে কেনেকৈ লগাব, সৰু প্লান্ট যিবিলাক আছে এইবিলাক বেলেগ একো নাই, খালি তাক অৰ্কিডৰ যিটো টাব আছে সেই টাবখনত তাক ভালকৈ এনেকৈ বহাই দিলেই সি আহি যাব। এই চিপাবিলাক আহিছে অলৰেডি, এইটো ওলাইছে। বেলেগ বেলেগ একো নাৰিকলৰ বাকলি চাকলি বেলেগ একো দিব নালাগে, খালি ফাৰ্টিলাইজাৰ অলপ অলপ ইউজ কৰিলে হয়। সেইটো অহা ছিজনত, অহা আপোনাৰ জানুৱাৰী বা ফেব্ৰুৱাৰীত এইটো ফ্লাৱাৰটো আহি যাব। আৰু এইফালে আছে টাবত, মই টাবতে লগাইছোঁ, পাৰ্মানেণ্ট লগোৱা নাই, কিয় আমাৰ মাৰ্কেটিং হৈ থাকেতো, সেইটো কাৰণে মই পাৰ্মানেণ্ট ছিষ্টেম লগোৱা নাই। যিহেতু অলৰেডি এইটো ছিজনত নাই, অহা ছিজনতো ফ্লাৱাৰ আহিবই, এইটোৰ পৰা আমি কাটিং কৰিম। কাটিংটো আপোনালোকক দেখাই দিছোঁ, আপোনালোকে কাটিং কৰিব খোজে আমি ইয়াৰ পৰা কাটি দি আপুনি টাবত বহাই দিলে হ'ল। এইটো মই পাৰ্মানেণ্ট বহাইছোঁ, এইটো মই পাৰ্মানেণ্ট বহাই দিছোঁ, এনেকুৱা বহুত আছিল। এইটো পাৰ্মানেণ্ট বহাইছোঁ, এইটো কাৰণে তাক ৱৰ্কিডৰ টাব টাবতে ডাইৰেক্ট ফিটিং কৰি দিছোঁ। আজিৰ ভিডিঅ'টো এইখিনি, ভিডিঅ'টো ৱৰ্কিড সম্পৰ্কে জানিলে ভিডিঅ'টো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো লাইক কৰিব।